অবনী চক্ৰৱৰ্তী কবি আৰু কবিতাৰ কাৰণে শ্বহীদ নহলো, গুলিয়াগুলিলৈ যোৱা নাই, লাঠিবোৰ খাবলৈ সমদল উলিয়ালো, কথা নকলো, প্ৰতিবাদ নকৰিলো একোৰে। ল'ৰাৰ মৃত্যুত, ছোৱালীজনী হেৰুৱাত, আত্মীয়সকলে এৰি যোৱাত নাকান্দিলো, আঙুলিবোৰ কাটি দিয়াত, জিভাখন টানি উলিওৱাত মই মৰিলো নেকি? মোৰ মৃত্যু হোৱাত যদি কৰ্কটে নাখায়, ৰক্তক্ষৰণত মোৰ মৃত্যু নহয়, তেনেহলে অকস্মাৎ মোৰ উদ্যত চুৰি বহুৱাও বন্ধু। তোমাৰ হৃদয় আলোড়িত কৰো, অথবা হত্যা কৰো নিজকে, কাৰণ মই নাজানো মোৰ ৰক্তক্ষৰিত মাটিত কি গজে, গোলাপ নে সাগৰ ফেনা। তথাপি কি এনে ইচ্ছাৰ তাৰণা, মতলীয়া মই তোমাৰ সুৱদী মাতৰ বাবে, শেৱালিৰ সুবাসত কবৰী খোলা হেঁপাহ, দৌৰি আহো ইয়ালৈ, তুমিও কি সুখী? তুমিও কি অম্লজান ভক্ষণ কৰা বতাহত হে কবি? নে তুমি এতিয়াও শিশু, প্ৰতিদিনে প্ৰসূতি গৃহৰ ভৱিষ্যত তুমি ইয়ালৈ কিয় আহিলো? এটা কবিতা পঢ়িম, বাহ বাহ দিবা, ৰুমালেৰে খামুচি চিগাৰেট যাচিবা। মই ইমান অস্থিৰ এটা কবিতাৰ কাৰণে, মোৰ জন্ম, মোৰ জন্মান্তৰ সপোন দেখিছিলো কেতিয়াবা, এতিয়া দুঃস্বপ্নৰ দিন ৰাতি। ল'ৰাই সোধে, অৰঙে দৰঙে ইজনে সিজনে সোধে, কাউৰী শগুনে শিয়াল খায়নে কি? অজাতি কাউৰী, অজাতি শিয়াল, অজাতি শগুনে কিহেৰে পোহালে ঠোঁট? মানুহ কি খাই জীয়ে, কি খাই জীয়ে পানী পিয়া চৰায়ে? দ্ৰুতগামী জানক সহজে বাট এৰি দি, কাষৰ কাঁটো বাট এৰি দিওঁ মাতাল হাতীক। নুঠো টুলুঙা নাৱত, পাৰত থাকি শিয়াৰো, উজাই নাৱৰীয়া, ফটিয়াই যোৱাৰ ইচ্ছা মোৰো নাই। তথাপিও দেখো পাৰত গৰা খহি যায় অকস্মাৎ। এই নেকি এক্সিডেণ্ট? সঁচাই নে দুৰ্ঘটনা? আচলতে কথা পাতো, ৰুমালেৰে জেপত মেৰিয়াও চুৰি। মই তোমাক মাৰো খেয়াল বশত, তুমি মোক নামাৰা, সেই দেখি ধন্যবাদ।